অবশেষত মুখ খুলিলে বিধায়ক শশীকান্তই। কিয় কংগ্ৰেছৰ প্ৰতি বিতৃষ্ণা বিধায়ক শশীকান্তৰ? AIDFৰ লগতে আজি কংগ্ৰেছে মিত্ৰ হেৰি ভংগ কৰিছে, কিন্তু সেই সন্দৰ্ভতো আমাৰ বিধায়িনী দলৰ বিধায়কসকলকতো লৈ পেলাই কোনো ধৰণৰ আলোচনা নকৰিলে। সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে প্ৰচণ্ড ক্ষোভ। কিয় বিজেপিৰ সংগ লৈছে কংগ্ৰেছ বিধায়কগৰাকীয়ে? বিধায়ক শশীকান্তৰ মতে ক'ত কি ভুল কৰিলে কংগ্ৰেছে? বিধায়ক হৈয়ে ছমাহৰ ভিতৰতে মন সলনি কৰিছিল ৰহাৰ বিধায়ক শশীকান্ত দাসে। কংগ্ৰেছৰ বিধায়ক শশীকান্ত দাসে সংগ লৈছিল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ। কংগ্ৰেছৰ দলীয় প্ৰতীক চিহ্নত প্ৰতিদ্বন্দ্বিতা কৰি ৰহাৰ পৰা বিধানসভা নিৰ্বাচনত জয়ী হোৱা শশীকান্ত সম্প্ৰতি নাঘৰকা নাখাটকা। কংগ্ৰেছ নহয় এতিয়া বিজেপিৰ কাষত শশীকান্ত দাস। মুখ্যমন্ত্ৰীৰ ওচৰে পাজৰে থাকিব বিচাৰে কংগ্ৰেছ বিধায়কগৰাকী। বিধায়কগৰাকীৰ এনে কাণ্ডত ক্ষোভিত প্ৰদেশ কংগ্ৰেছৰ লগতে কংগ্ৰেছ বিধায়িনী দল। ৰহাৰ বিধায়কগৰাকীৰ বিধায়ক পদ খাৰিজ কৰাৰ দাবী কংগ্ৰেছ বিধায়িনী দলৰ। কংগ্ৰেছ বিধায়িনী দলে বিধানসভাৰ অধ্যক্ষক প্ৰদান কৰা এই দাবীক লৈ চলি আছে বিচাৰ প্ৰক্ৰিয়া। কিন্তু ইয়াৰ মাজতে বিধায়ক শশীকান্তৰ বিস্ফোৰণ। শশীকান্তৰ অভিযোগ কংগ্ৰেছত মই মতালি চলাইছে ভূপেন বৰাই। AIDFৰ মিত্ৰতা ভংগ কৰাত ক্ষোভিত শশীকান্ত। ভূপেন বৰা ডাঙৰীয়াই আহিয়ে আজি AIDFৰ লগত আজি মহাজোঁটটো ভংগ কৰিছে। যোৱা সময়খিনিত যদি AIDF যদি নাথাকিলে হ'লে মই ৰহা সমষ্টিৰ পৰা বিধায়ক হৈ আহিবই নোৱাৰোঁ, কাৰণ 2016 চনতো মই AIDFৰ প্ৰাৰ্থী থকাৰ কাৰণে তাতে হাৰিছোঁ। এইবাৰ AIDFৰ লগত মহাজোঁট হোৱাৰ কাৰণে মই বিধায়ক হিচাপে আহিছোঁ। গতিকে দলটোৰ লগত যেতিয়া মিত্ৰতা ভংগ কৰিব, অন্তত সেই সমষ্টিসমূহৰ পৰা জিকি অহা আমাৰ বিধায়কসকলৰ কিছু মতামত লোৱাৰ প্ৰয়োজন আছিল বুলি মই ভাবোঁ। 2021 চনৰ বিধানসভা নিৰ্বাচনত AIDFৰ সৈতে কংগ্ৰেছৰ মিত্ৰতা হৈছিল। শশীকান্তৰ মতে এই মিত্ৰতাৰ বাবে ৰহাত কংগ্ৰেছে জয়লাভ কৰিবলৈ সক্ষম হৈছিল। কিন্তু AIDFৰ মিত্ৰতা ভংগৰ সময়ত বিষয়টোক লৈ কোনো ধৰণৰ আলোচনা হোৱা নাছিল বিধায়কসকলৰ সৈতে, যাক লৈ ক্ষোভ এতিয়া ৰহাৰ বিধায়ক শশীকান্ত দাসৰ। AIDF আৰু কংগ্ৰেছৰ মই মহাজোঁটৰ যিহেতু প্ৰাৰ্থী, গতিকে AIDFৰ লগত তেখেতসকলে মিত্ৰতা ভংগ কৰিছে ভূপেন বৰা ডাঙৰীয়া আহি পেলাই। কিন্তু আমাৰ যিসকলে আজি AIDFৰ সমৰ্থনত আমি সমষ্টিৰ পৰা জিকি আহিছোঁ, সেইসকল বিধায়কৰ কি মতামত লোৱাৰ প্ৰয়োজন নাছিল নেকি? গতিকে এনেধৰণৰ কিছু কথাত মই অলপ ক্ষোভিত। অৰ্থাৎ শশীকান্ত দাসে আজিৰ দিনটোতো নিজকে কংগ্ৰেছী বিধায়ক বুলি নাভাবি মিত্ৰজোঁটৰ বিধায়ক বুলিহে ভাবে। সেয়ে এই মিত্ৰতা ভংগক লৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই লোৱা সিদ্ধান্তক বিৰোধিতা কৰিলে বিজেপিৰ কাষত থিয় হ'বলৈ প্ৰস্তুত হৈছে বিধায়কগৰাকী। ब्यूरो रिपोर्ट द न्यूज प्लस। स्टूडियो कविश इज अ वन स्टॉप सॉल्यूशन फॉर ऑल योर इंटीरियर नीड्स टू टर्न योर हाउस इनटू अ होम। विजिट स्टूडियो कविश। कॉन्टैक्ट डिटेल्स आर ऑन द स्क्रीन।